একদম একদম আহি পাইছোঁ এইখিনি জেগাই, এইখিনি জেগাতে কৈ মানুহে কিন্তু কি আছে নাজানো, আজি বিচাৰি মেলা কেনেকুৱা অৱস্থা। এই অৱস্থা মই কেতিয়াও ভবা নাছিলোঁ একদম, বাপৰে বাপ, হে হে পল পলৈ। এইজোপা গছৰ পৰাই বহুখিনি মাত শুনা পোৱা যায় বুলি মানুহে কয়, কিন্তু আমি নাজানো কিমান দূৰ সত্য। তাৰ কাৰণে আজি গছজোপাৰ ওচৰলৈকে আহিছোঁ। তো আহক আমি আগবাঢ়ো, অফ কৰি দিওঁ।